কিছুমান কথা আলোচনা কৰিবৰ কাৰণে আজি আমি সাধাৰণ পৰিষদ সভাখন ইয়াত আহ্বান কৰিছিলোঁ। ইয়াত সাংগঠনিক দিশৰ ওপৰত আৰু লগে লগে সাম্প্ৰতিক সময়ত আচলতে জনগোষ্ঠীটোৰ বিভিন্ন সমস্যাক লৈ আলোচনা হৈছে। শৈক্ষিক ক্ষেত্ৰত আচলতে চৰকাৰে কিছুমান আমাৰ সংৰক্ষিত আসন দিছে ইউনিভাৰ্চিটিসমূহত, আৰু তাৰ লগে লগে আৰু কিছুমান কথা আমাৰ আচলতে চৰকাৰৰ লগতো আলোচনা কৰিব লগা আছে, সেইবিলাক বিষয়ে আমি আজি আলোচনা কৰিছোঁ। আৰু লগতে শেহতীয়াকৈ আচলতে অলপ এটা আমাৰ সংঘাতৰ পৰিৱেশ এটা হৈ আছে, আৰু যিবিলাক কথা আমি পাতিছোঁ আজি আৰ্চাৰ বিষয়বীয়াসকলক আমি আহ্বান জনাইছোঁ যে আচলতে আমি কেতিয়াও সংঘাত আমি নিবিচাৰোঁ। আমাৰ নিজৰ মাজত এটা একতাক লৈ আচলতে চাহ জনগোষ্ঠী ৰাইজ নাইবা চাহ জনজাতি ছাত্ৰ সন্থাই আমি সদায় আগবাঢ়ি গৈছোঁ। তো একাংশ দুষ্কৃতিকাৰী আৰু যিসকলে ধৰক সমাজখনক ভাগ ভাগ কৰিব বিচাৰে, একেবাৰে মুষ্টিমেয় কিছুমান কেইজনমানে ধৰক এটা পৰিৱেশ সৃষ্টি কৰিবলৈ চেষ্টা কৰিছে, বাৰে বাৰে আমাক উত্তেজিত কৰিবৰ কাৰণে খুব অপশব্দ প্ৰয়োগ কৰিছে, অশ্লীল ভাষাত গালি পৰা হৈছে। আমাৰ চাহ জনজাতি মহিলা সমিতিৰ কেইবাগৰাকী বিষয়ববীয়াৰ ওপৰতো সামাজিক মাধ্যমৰ যোগেদি আচলতে খুব অশ্লীল মন্তব্য কৰি আছে। তো আমি সংযম ৰক্ষা কৰিয়ে চলিম, কাৰণ সমাজখনত আমি কেতিয়াও সংঘাতৰ পৰিৱেশ এটা আমি সৃষ্টি কৰিবলৈ নিদিওঁ, কাৰণ আমাৰ নিজৰ মাজত এই সংঘাতে নিশ্চিতভাৱে অন্যক মানে হাঁহিয়তৰ পাত্ৰ কৰিব গোটেই জাতিটোক। আচাই 75তম আমি ৰজত মহাৰজত জয়ন্তী আমি পালন কৰিলোঁ 2022ৰ ডিচেম্বৰত। গতিকে এনে সময়ত আচলতে আমি এটা সংগঠিতভাৱে আমি যিহেতু জাতিটোৰ উন্নয়নৰ কাৰণে কাম কৰি আছোঁ, গতিকে এই সময়ত আমি এই ধৰণৰ কিছুমান বিশৃংখল কৰাৰ যিটো চেষ্টা বাৰে বাৰে আমাক উত্তেজিত কৰিবৰ কাৰণে যিধৰণৰ ব্যৱস্থা নাইবা যিধৰণৰ কথা বতৰা কৈ থকা হৈছে, এইসমূহক আমি ভাবিছোঁ যে আচলতে মূৰ্খৰ লগত মূৰ্খামি নকৰাটোৱে শ্ৰেয়। গতিকে আমি জাতিটোৰ উন্নয়নৰ কথা আমি পাতি যাম আৰু এইবিলাক কাম আমি কৰি যাম। আচলতে জনজাতিকৰণৰ দাবী আচাৰ দাবী আচাৰী জনজাতিকৰণৰ দাবীটো আৰম্ভ কৰিছিলে, আৰু যি সময়ত সঁচা কথাত ক'বলৈ গ'লে আদিবাসী ছাত্ৰ সন্থাৰ যি জন্ম 1996ত, আৰু 1996ত আচাই দিল্লীৰ যন্ত্ৰ মন্ত্ৰত জনজাতিকৰণৰ দাবীত আন্দোলন কৰিছিলে। তো কথাটো সেইটোৱে, আচলতে আচাই জনজাতিকৰণৰ দাবীটোক আজি এটা পৰ্যায়লৈ আনিছে, আৰু এই পৰ্যায়লৈ অনাত আচাৰ অৱদান আছে, আচাৰ প্ৰাক্তন নেতাকৰ্মীৰ অৱদান আছে, আচাৰ শ্বহীদসকলৰ অৱদান আছে। শ্বহীদৰ কেঁচা তেজৰ বিনিময়ত আচাই এইটো পৰ্যায়লৈ আহিছে, জনগোষ্ঠীটোৱে এটা সন্মানজনক এটা জাতি হিচাপে অসমত প্ৰতিষ্ঠিত হৈছে, অসমৰ মানচিত্ৰত চাহ জনগোষ্ঠী সমাজখনে এটা পৰিচিতি লাভ কৰিছে, জনজাতিকৰণৰ দাবী ৰাজ্যসভাত ইতিমধ্যে উত্থাপিত হৈছে। আচলতে এইটো এই গোটেই পৰিৱেশটো বিঘ্নিত কৰিবৰ কাৰণে হয়তো কিছুমান এজেণ্ডা আছে, আমি লাহেকৈ লক্ষ্য কৰিছোঁ। মানে এটা কথা লক্ষ্য কৰোঁ যে চাহ জনগোষ্ঠীৰ লোকসকল OBC হয়, তো OBC চাৰ্টিফিকেট আমি পাওঁ। তো এতিয়া এটা প্ৰক্ৰিয়া আৰম্ভ হৈছে যে এই OBC চাৰ্টিফিকেটসমূহ একাংশ মানুহে জ্বলাবলৈ আৰম্ভ কৰিছে বিভিন্ন জেগাত, মানে এটা উত্তেজনাপূৰ্ণ পৰিস্থিতি সৃষ্টি কৰি চাহ জনগোষ্ঠীৰ নামত কাষ্ট চাৰ্টিফিকেট নাথাকে, আদিবাসীৰ নামতো কোনো কালে চাৰ্টিফিকেট পাব নোৱাৰে। কাষ্ট চাৰ্টিফিকেটখন আচলতে মুণ্ডা ওৰাং চান্তাল জাতিৰ নামত হয়। আমি চাহ জনজাতি আৰু প্ৰাক্তন চাহ জনজাতি এই উপাধিটো যিটো মানে চাহ শ্ৰমিক প্ৰাক্তন চাহ শ্ৰমিকৰ উপাধিটো নাইকিয়া কৰিবৰ কাৰণে আমি জাতীয় সন্মিলন গঠন কৰিছিলোঁ। চৰকাৰক আমি এইটো ইতিমধ্যে আহ্বানো কৰিছোঁ, গভৰ্ণৰ নটিফিকেশ্যন আছে, ইয়াৰ পিছতো দুই এখন জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ পৰা টি ৱৰ্কাৰ এক্স টি ৱৰ্কাৰত মানে চাৰ্টিফিকেট ক'ৰবাত ইছ্যু হৈছে, যিটো ভুল, সেইটো ডিপাৰ্টমেণ্টেল তাত ভুল আছে, আৰু সেইখিনি আমি শুধৰণি কৰিবৰ কাৰণে জাতীয় সন্মিলনে ইতিমধ্যে ছ'চিয়েল জাষ্টিচ ডিপাৰ্টমেণ্টৰ কমিশ্যনাৰ ছেক্ৰেটেৰীক মেম'ৰেণ্ডামো দিছে। কিন্তু আটাইতকৈ ডাঙৰ কথা হৈছে যে যিসকলে খুব উদ্দেশ্যপ্ৰণোদিতভাৱে OBC চাৰ্টিফিকেটসমূহ বিভিন্ন স্থানত জ্বলাই আছে, তেওঁলোকে কি চাৰ্টিফিকেট বিচাৰে এইটো কিন্তু বহুত ডাঙৰ কথা, কাৰণ OBC চাৰ্টিফিকেট জ্বলাই তেওঁলোকে কি চাৰ্টিফিকেট পাব বিচাৰিছে এইটো কিন্তু বহুত ডাঙৰ কথা। আৰু যদি সঁচা অৰ্থত আমি ভবাটো যদি হয়, তেতিয়াতো মই ভাবিছোঁ জনজাতিকৰণত কিন্তু বহুত ডাঙৰ আহল লাগিব, কাৰণ জনজাতিকৰণত আহল লগাটো আমি নিবিচাৰোঁ, কাৰণ আচাৰ দাবী আচাৰ দাবীয়ে মানে জনজাতিকৰণক এটা পৰ্যায় পালোঁ, ৰাজ্যসভাৰ মানে উত্থাপিত কৰিলোঁ। তাৰপিছত যদি কোনোবাই এতিয়া OBC চাৰ্টিফিকেট নালাগে, এতিয়া বেলেগ এখন চাৰ্টিফিকেট যদি বিচাৰি চাৰ্টিফিকেট জ্বলোৱা আৰম্ভ কৰিছে, এইটোৱে কিন্তু বেলেগ অন্য একো নাই, তেওঁলোকৰ প্ৰতি বাৰু আমাৰ সমবেদনা আছে, কাৰণ তেওঁলোকে নাজানি কৰিছে, কিন্তু সেই কাৰবাৰটোৱে কিন্তু জনজাতিকৰণৰ গোটেই প্ৰক্ৰিয়াটোত বহুত বেয়াকৈ মানে ব্যাঘাত জন্মাব।
গতিকে আমি কেতিয়াও নিবিচাৰোঁ আমাৰ জনগোষ্ঠীৰ লোকসকলে জনজাতিকৰণ পাবৰ যোগ্য বুলি বিবেচিত হৈছে। অসম বিধানসভাত ৰিজলিউশ্যন পাছ হৈছে, ৰাজ্যসভাত বিল উত্থাপন হৈছে। ইয়াৰ পিছত যেনিবা জানো মই ভাবোঁ যে কাৰোবাৰ মূৰ্খামিৰ কাৰণে যাতে আমাৰ লোকসকল বঞ্চিত নহয় সেইটোৱে আমি ভাবোঁ। আৰু সকলোকে মই ভাবোঁ যে আমি ইউনাইটেডলি থাকিব লাগিব আৰু জনজাতিকৰণৰ মূল দাবীটোক লৈ আচ্ছা নিশ্চিতভাৱে আগবাঢ়ি যাব আৰু এইটো আমাৰ ন্যায্য দাবী। এই দাবীটোক আমি নিশ্চিতভাৱে আমি চৰকাৰক বাধ্য কৰিম যে জনগোষ্ঠীৰ লোকসকলে যাতে জনজাতিকৰণ পায়।